নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক জনাবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ প্ৰপত্ৰসমূহ জমা দিওঁতে লগত আপোনালোকে কি ডকুমেণ্টছ দিব লাগিব। এই ডকুমেণ্টছসমূহ যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু যদি আপোনালোকে এই প্ৰপত্ৰসমূহ পূৰণ কৰিছে তেতিয়াহ'লে 3, 4, 5 তাৰিখৰ ভিতৰত মানে মাৰ্চৰ 3, 4, 5 তাৰিখৰ ভিতৰত প্ৰপত্ৰসমূহ আপোনালোকে আপোনালোকৰ ভিঅ'ত জমা দিব লাগিব আৰু ভিঅ'ই সেই প্ৰপত্ৰসমূহ CLFত জমা দিব। গতিকে আপোনালোকে প্ৰপত্ৰসমূহৰ লগত দিবলগীয়া নথিপত্ৰসমূহ চাই লওক। প্ৰথম হ'ল একপি পাছপোৰ্ট ফটো, দ্বিতীয়তে হ'ল অলপতে তোলা অমৃত বৃক্ষৰ গছপুলি দুটাৰ সৈতে উঠা 2 কপি ফটো, তৃতীয়তে হ'ল সদস্যৰ নিজৰ ছেভিং পাছবুকৰ প্ৰথম পৃষ্ঠাৰ প্ৰতিলিপি একপি। এই প্ৰতিলিপি কপিত আপোনালোকে চহী কৰি দিব লাগিব। চতুৰ্থতে হ'ল ব্যৱসায়িক পৰিকল্পনাৰ প্ৰতিলিপি। এই প্ৰতিলিপিখন দিওঁতে আপোনালোকে চহী কৰিবলৈ নাপাহৰিব। আপোনালোক বহুতে কমেণ্টত উল্লেখ কৰিছে যে আপোনালোকৰ অঞ্চলত বিজনেছ প্লেন নহ'লেও হ'ব বুলি জীৱিকা সখীসকলে আপোনালোকক কৈছে। প্ৰকৃততে কিন্তু কথাটো তেনেকুৱা নহয়, যিহেতু প্ৰায়বিলাক ঠাইতেই জীৱিকা সখীয়ে হওক বা ভিঅ'ৰ যিসকল কৰ্মকৰ্তা আছে তেওঁলোকে ব্যৱসায়িক প্লেনখন বা বিজনেছ প্লেনখন সদস্যসকলক দিছে, যোগান ধৰিছে। এই বিজনেছ প্লেনখন যিহেতু আপুনি পূৰাই নিদিলে আপুনি কি কাম কৰিব, কেনেকৈ কৰিব, কিমান টকা আপুনি ইনভেষ্ট কৰিব সেই সম্পৰ্কত কোনো তথ্য নাথাকিব। গতিকে বিজনেছ প্লেনখন লাগিবই। আপোনালোকে যদি বিজনেছ প্লেনখন জীৱিকা সখীসকলৰ পৰা বা ভিঅ'ৰ পৰা পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে ফাৰ্ম আৰু নন ফাৰ্ম দুয়োখন বিজনেছ প্লেনেই ডাউনলোড কৰি ল'ব পাৰিব। বিজনেছ প্লেনসমূহ কেনেকৈ প্ৰস্তুত কৰিব লাগে, বিজনেছ প্লেনসমূহৰ কোনখন বিজনেছ প্লেনত আপুনি কি ব্যৱসায় অন্তৰ্ভুক্ত কৰিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি মই ইতিমধ্যে কেইবাটাও ভিডিঅ'ত আলোচনা কৰিছোঁ। আপোনালোকে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ সেই ভিডিঅ'সমূহ চাব পাৰে। লগতে আপোনালোকক 2খন ফিল আপ কৰি থোৱা বিজনেছ প্লেন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, সেই 2খনো গৈ আপোনালোকে চাব পাৰিব। আৰু এখন বিজনেছ প্লেনো যদি আপোনালোকে ফিল আপ কৰা চায় তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ ব্যৱসায়টোৰ বাবে বিজনেছ প্লেনখন কেনেকৈ প্ৰস্তুত কৰিব সেই সম্পৰ্কে নিজে কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।